এইটো নহয় লাখটকীয়া আম হয় লাখটকীয়া অলপ জংগল জংগল টাইপ লাগে ভিতৰলৈ সোমাই পেলাই সেই ফিলিংটো আহিছে আৰু সেই ফিলিংটো নহয় সঁচাকৈ মোৰ ভাল লাগিছে এই পাতটো কি হয় দেখিবলৈ কি দিছা লাগিছে প্ৰথম প্ৰশ্ন সুধিছোঁ মই লাহেকৈ আনচাৰটো ক'ম কিন্তু আপোনালোকে মোক আজি আহিছোঁ যোৰহাটৰ আটাইতকৈ ডাঙৰ নাৰ্চাৰীলৈ নামটো হৈছে পাৰিজাত নাৰ্চাৰী যেতিয়া মই ডিব্ৰুগড়ৰ ক্ৰমা হাইড্ৰপনিক্সৰ ভিডিঅ'টো কৰিছিলোঁ ব্লগটো কৰিছিলোঁ তেতিয়া বহুতে ৰিকমেণ্ড কৰিছিলে যোৰহাটলৈ যদি আহোঁ তেতিয়া ইয়াত সোমাই যাবলৈ এপাক এখন 1986 বোলে ইয়াত এষ্টাব্লিছ হৈছিলে আৰু তেতিয়া ইমান বছৰৰ পৰা ইয়াত বৰ্তমান আছে আৰু বহুতে ডাঙৰ নাৰ্চাৰী যোৰহাটৰ বোলে আটাইতকৈ ডাঙৰ নাৰ্চাৰী হয় সেইকাৰণে ইয়াত এপাক সোমাই লওঁ আৰু ধুনীয়াকৈ আপোনালোকক মই নাৰ্চাৰীখন দেখাবলৈ চেষ্টা কৰিম যেতিয়া সোমাইছিলোঁ ইমান ডাঙৰ নিচিনা লগা নাছিলে কিন্তু এইটো ছাইডত আৰু আছে এইটো ছাইডতো বহুত আছে আৰু এইফালে পুখুৰী দেখিছোঁ পুখুৰী আছে লগতে সম্ভৱ মাছো থাকিব পাৰে এই নাৰ্চাৰীখন কি ভাল লাগিছে জানো নাই যেতিয়া এণ্ট্ৰি মাৰিছোঁ নহয় একচুৱেলি গোটেই ফুলখিনি যেনেকৈ ফুলি আছে যিমানখিনি দেখিছোঁ গছ গছনি নাই অলপ জাংগলৰ ফিলিং আহিছে এনেকুৱা জংঘলৰ ভিতৰত থকা নিচিনাকৈ তেনেকুৱাকৈ আচলতে সেই ফিলিংটো দিবলৈ তেখেতে এনেকুৱাকৈ বনাইছে যাতে মানে অলপ জংঘল জংঘল টাইপ লাগে ভিতৰলৈ সোমাই পেলাই সেই ফিলিংটো আহিছে আৰু সেই ফিলিংটো নহয় সঁচাকৈ মোৰ ভাল লাগিছে কিন্তু তাৰ মাজতে আৰু এটা বস্তু আপোনালোকক মই দেখাবলৈ বিচাৰি আছোঁ দেই চাব এইটো বস্তু মানে অলপ ইউনিক মই ফাৰ্ষ্ট টাইম দেখিছোঁ সেয়া হৈছে এই পাতটো এতিয়া মোক আপোনালোকে কওক যে এই পাতটো কি হয় দেখিবলৈ কি দিছা লাগিছে প্ৰথম প্ৰশ্ন সুধিছোঁ মই লাহেকৈ আনচাৰটো ক'ম কিন্তু আপোনালোকে মোক মোৰ আনচাৰটো নুশুনাকৈ এই প্ৰশ্নটো দি লওক যে এইটো কি হয় কি পাত হয় চবৰ মাইণ্ডত এতিয়া এটাই আনচাৰ আছে সেইটো আনচাৰ হৈছে কলগছ হয় নাই কিন্তু আচলতে এইটো কলগছ নহয় সেয়া হৈছে ট্ৰেভেলিং ট্ৰী আৰু দেখিবলৈ একজেক্টলি কলগছৰ নিচিনা মই প্ৰথমতে যেতিয়া দেখিছোঁ মই ভাবিলোঁ যে কলগছ নেকি বোলো কিন্তু নহয় চাওক এটা এটা ঠাইৰ নিচিনা আছে দেখিছে আচলতে কেলৈ নামটো ইয়াত ট্ৰেভেলিং পৰিছে যেতিয়া মানুহে ট্ৰেভেল কৰে যে পানী খাব নাপায় এইটো কি হয় এই পাতটো দি নহয় পানী জমা হয় পাতটো দি পানী জমা হয় আৰু এনেকৈ মানে বহুতে আগতে ট্ৰেভেলাৰসকলে খাইছিল তো ইয়াৰ নামটো তেনেকৈ ট্ৰেভেলিঙৰ এটা প্ৰজাতি ট্ৰেভেলিঙৰ এটা গছৰ নাম পৰি গ'ল নাৰ্চাৰীখন ইফাল সিফালে চাই থাকোঁতে পটককৈ বহুত ইণ্টাৰেষ্টিং গছ এটা দেখিলোঁ এইটো মই ফাৰ্ষ্ট টাইম দেখিছোঁ দেই মানে ভিডিঅ' দেখিছোঁ কিন্তু ফাৰ্ষ্ট টাইম নিশ্চয়কৈ তাৰ পুলিটো দেখিছোঁ ইয়াৰ চাওক মিয়াজাকি আম মেংগ' মিয়াজাকি লিখা আছে নহয় দামটো হ'ল 900 টকা দেই এইটো নহয় লাখটকীয়া আম হয় লাখটকীয়া ট্ৰাষ্ট মি এইটো আম বহুত দামী হয় আমাৰ এইটো ছাইডত নাজানো কিমান হয় কিমান নহয় কিন্তু জাপানত ইয়াৰ অকশ্যন হয় ভাবক ইয়াত একগাল পাই বুলি নাভাবিব এটাতে খুব বেছি 2-3টা সোমাই থাকে বা 6টা সোমাই থাকে মেক্সিমাম এনেকুৱা টাইপত মানে সোণৰ বক্সত দিয়াৰ নিচিনা সেইটো অকশ্যন হয় দেখি আচৰিত হৈ যাব আপোনালোকে ইউটিউবত চাৰ্চ কৰি চাব মিয়াজাকি মেংগ' বুলি এতিয়া এই ছেকশ্যন দেখিছে নহয় গোটেই ছেকশ্যনটো এইফালৰ পৰা লেফ্ট ছাইড ৰাইট ছাইড গোটেই ছেকশ্যনটো গছ গছনিৰ পুলিবোৰ আছে মানে ফল মূলৰ পুলিবোৰ আছে একচুৱেলি গছ গছনি বুলি কৈ পাইছোঁ দেখিছেনে চব ধৰণৰে ইয়াত পুলি ৰখা হৈছে এয়া হৈছে আমাৰ ভেৰাইটিজ এইটো এটা ভেৰাইটি সেইটো এটা ভেৰাইটি বেলেগ বেলেগ ভেৰাইটি ইয়াত ৰখা হৈছে মধুৰীও আছে ধেৰ কিবা কিবি আছে মানে ফল মূলৰ ইয়াত ভেৰাইটি বহুত দেখা পাইছোঁ আৰু চিডলেছ নেমু 75 তেনেকুৱাকৈ প্ৰাইচবোৰ লিখা হৈছে গোটেই প্ৰাইচখিনি কোৱা নাই এটা দুটা প্ৰাইচখিনি মই যিমানকেইটা পাৰিছোঁ দুটামানৰ প্ৰাইচে কৈ দিছোঁ যদি আপোনালোকৰ কিবা জানিবলৈ মন গৈছে আৰু ডিটেইলছ যদি যোৰহাটলৈ আহে ধুনীয়াকৈ মেপত মাৰিব যে পাৰিজাত নাৰ্চাৰী যোৰহাট বুলি তেতিয়াহ'লে ধুনীয়াকৈ লোকেশ্যনটো পিন পইণ্ট কৰি দিব আৰু আপোনালোকে যদি এইটো চাইড আহে আহি পেলাই সোমাই লৈ পেলাই এই ধুনীয়া নাৰ্চাৰীখন চাই ল'ব পাৰিব এইখিনি ফুল আৰু কমপ্লিট ছেকশ্যন গোটেই ফুলৰে ভৰপূৰ হৈ আছে ফিচকাছ বনচাই এইফালে বনচাই গছ এইখিনি এইফালে আছে ৰাবাৰ প্লেণ্ট সেয়া ৰাবাৰ প্লেণ্ট 300 টকাতে ৰাবাৰ প্লেণ্ট ইয়াত চাই ল'ব নিলাম লিখা আছে 300 টকা অলপ নিজে ফুৰি মেলি চাই ল'লোঁ আৰু এই যোনখন নাৰ্চাৰী অনাৰ এজন মই চিনাকি কৰি দিব বিচাৰিছোঁ এয়া হৈছে দাদা প্ৰশান্ত কুমাৰ শইকীয়া তেওঁৰ নাম হৈছে সম্পূৰ্ণ নাম আমি আৰম্ভ কৰা দিন হ'ল আমি 86 আৰম্ভ কৰিলোঁ ছাইকেশ্যনতে আৰম্ভ কৰিলোঁ কৰি পেলাই ইনিচিয়েলি খুব সৰুকৈ আমি আৰম্ভ কৰিছিলোঁ মাত্ৰ 3,800 টকা দি পেলাই আৰম্ভ কৰিছিলোঁ তাৰপিছত লাহে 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 বঢ়াই গ'লোঁ মাজতে কিছু বছৰ আমি দেউতাই চালে তাৰপিছত যোৱা মানে জুনত দেউতা ঢুকাইছে তাৰ আগতে আকৌ মোক গতাই দিলে নাচাৰীখন এতিয়া বৰ্তমান মই চাই আছোঁ তাত যোৱা 5 বছৰ মই চাই আছোঁ তো বিভিন্ন ধৰণৰ আছে তো সেইটোৱে ভাল হ'ব যে আমি দুই এটা যদি ছেকশ্যন আপোনালোকে দেখুৱাই দিওঁ আপোনালোকে চাই পেলাই ভাল পাব নাৰ্চাৰীখনত এইখিনি হ'ল পাৰ্মানেণ্ট যিখিনি যিখিনি গছ গছনি আছে পামবিলাক আছে বাঁহৰ ভেৰাইটিজ আছে তাৰপিছত যিখিনি স্থায়ী গছ ইয়াত এটা সাধাৰণতে বেলেগ বেলেগ ধৰণৰ মানুহ বেলেগ বেলেগ ৰিকুৱাৰমেণ্ট থাকে আজিকালি এটা ছিজন যেতিয়া উইণ্টাৰ ছিজন যেতিয়া উইণ্টাৰত আমাৰ মানুহে ছিজন ফ্লাৱাৰবিলাক বিচাৰে ছিজন ফ্লাৱাৰ আমি ছিডলিংবিলাক কৰোঁ সৰু সৰু পুলিবিলাক আমি কৰোঁ পুলি গুটিবোৰ আমি কালেক্ট কৰি গুটিৰ পৰা আমি পুলি বনাওঁ এইখিনি আমাৰ নিজৰ নাৰ্চাৰীতে কৰা হয় নিজৰ নাৰ্চাৰীত আমি কৰোঁ আহক আমি তেনেকৈ দেখুৱাই দেখোঁ দুইটা থাকিলে আপোনালোকে ভাল পাব আপোনালোকে চালে আমি বেডতনো কেনেকুৱা ধৰণে পুলিবোৰ কৰোঁ আপোনালোকে চাই দিলে সুবিধা পাব হয়
চিডলিংখিনি এনেকুৱা, আমি এনেকুৱা ধৰণে চিডলিং কৰোঁ, বেলেগ বেলেগ প্ৰজাতিৰ আমি গুটি আনো, বেলেগ বেলেগ ধৰণৰ গুটি আনো। বিশেষকৈ আমি গুটিটো সদায় যদি ভাল হয় তেতিয়া পুলিটো সদায় ভাল হয়, তাৰ পুলিৰে পচাওঁ যাতে আমি বৰষুণ তাত ডাইৰেক্টলি নপৰে, বৰষুণটো আমাৰ হাতত আমি ৰাখোঁ, বাকী টেপৰ পানী আমি দিওঁ, নিজৰ ভিতৰত পানী দিওঁ, যিকোনো জেগাত আপুনি পানী দিব নোৱাৰে, কাৰণ ফাংগাছ পটকৈ ডেভেলপ কৰে। আৰু সৰুতে যথেষ্ট কেয়াৰ ল'বলগীয়া হয়, কুকুপি দিয়া যায়, চেণ্ট দিয়া যায় আৰু মইচাৰটো চাই থকা যায়, আৰু বহুত ডাৱৰীয়া বতৰ হ'লে কেতিয়াবা ফাংগাছ লাগে, ভেঁকুৰ লাগে সাধাৰণতে, সেই কথাৰ কাৰণে সাৱধান হ'বলগীয়া হয়। গতিকে সেই হিচাপে আমি ইয়াত আমি ৰেগুলাৰ কৰি দিওঁ। ইয়াত আমি সাধাৰণতে ছিজন ফ্লাৱাৰ কৰোঁ, লগতে আমি পাচলিও দুই এটা কৰোঁ, বেছিভাগ আমি ছিজন ফ্লাৱাৰ কৰোঁ। ভেজিটেবলৰ আমি পুলি কৰিছোঁ, যেনে ভেজিটেবল পুলি এইবিলাক বেলেগ বেলেগ, কবি, ওলকবি, ফুলকবি, বন্ধাকবি, তিনিটা ইয়াত ভাগ হৈ আছে, কাৰণ বতৰ আহিছে, মানুহে ভাল জাতৰ পুলি বিচাৰে। আমি ভাবোঁ যে ভাল জাতৰ পুলি এটা যদি মানুহক দিওঁ তেন্তে তেওঁলোকৰ যাতে ভাল পায়, হেঁপাহটো জাগে, সেইমতে তেওঁলোকে কৰিব পাৰে। আৰু তাৰপিছত আমি যিবোৰ পুলিবোৰ যদি দুই চাইডে ৰাখিব কাৰণে ফিংগাৰ পটত আমি ৰাখি দিওঁ, তাৰমানে ফিংগাৰ পট বুলি কয়, এই যি পট বুলি ফিংগাৰ পট বুলি কোৱা হয়, সেইবিলাক পটত আমি ৰাখি দিওঁ। দি পেলাই আমি অকণমান তাত সতে যোৱাৰ পিছত মানুহে যাতে পৰ্টেবল এইবিলাক মানুহে নিবলৈ সুবিধা পায়, তেওঁৰ কাৰণে এনেকুৱা পুলি ধৰক আপোনাৰ কৰি পেলাই আমি দিওঁ, যাতে মানুহে নিবলৈ সুবিধা পায়। আৰু কিছুদিন ইয়াত থাকিও যায় আৰু মাটিতে কিছু পানী ধৰি ৰাখে, গতিকে সেইটো সুবিধা হয়। আৰু এইটো এটা ছেট যদি বৰষুণ বতৰ হয় তেন্তে আমি এই ছেটত আমাৰ সুবিধা, হয় এই ছেটত আমি ৰাখোঁ। ফিংগাৰ পট মানে একদম সঁচাকৈ আঙুলিটোৰ চাইজৰে আৰু আঙুলিটোৰ চাইজৰ নোসোমাবই, সৰু আঙুলি হ'লে সোমাব। তাৰপিছত আমাৰ কুকুপিত ব্যৱহাৰ হয়, কুকুপিত আমি এনেকৈ বতৰত বাহিৰত আমি এনেকৈ শুকুৱাই লওঁ, এইখিনি কুকুপিত হয়, এইখিনি কুকুপিত থাকে। কুকুপিত আচলতে কেক হিচাপে আহে, কুকুপিটো প্ৰথমতে কি কৰে ধুই ল'ব লাগে, মই আগতে ভিডিঅ'ত কেতিয়াবা দিছোঁ, ধুই ল'ব লাগে, ডাইৰেক্টলি মিক্স কৰিব নোৱাৰোঁ, যিহেতু কষ্টেল বেল্টৰ পৰা আহে, তাত কেতিয়াবা ছল্ট থাকে, নিমখ থাকে, নিমখ থাকিলে কি হয় কুকুপিটো হাৰ্ম কৰে, গতিকে কুকুপিটো মানে ধুই লওঁ, ধুই লোৱাৰ পিছত তাক আমি আকৌ দুবাৰ তিনিবাৰ যেতিয়া ধুই পেলাই লওঁ, ধুই লোৱাৰ পিছত বেয়া পানীখিনি আমি আঁতৰাই দিওঁ, সেইবিলাক ফাংগাছ চাইডত আমি আকৌ ধুই দিওঁ। কাৰণ কেতিয়াবা যদি কেঁচা হ'লে ফাংগাছ থাকিলে কেতিয়াবা অসুবিধা হ'ব পাৰে, কাৰণ পুলিত দিয়াৰ আগতে খুব সাৱধান, কাৰণ পুলিবিলাক খুবেই সৰু, পুলিবোৰ যিহেতু সৰু হয় গতিকে পুলিবিলাকত ফাংগাছ যদি লাগে আমাৰ বহুত লোকচান হৈ যায়, গতিকে সেইটো কাৰণে আমি তাত অলপ ফাংগাছ চাইডত আকৌ তিয়াই লওঁ, চাফত তিয়াওঁ বা বেলেগ এনি কাইণ্ড অফ ফাংগাছ চাইডত আমি তিয়াই দিওঁ, সেইবিলাক আমি কৰোঁ। হয়, এইখিনি খোজা থোজা, থোজা এতিয়া আমাৰ আগৰ বিদ্যাপাত বুলি কয়, এইটো থোজা স্থায়ী গছ, এইটো আপুনি শ্বেপো দিব পাৰে বা এইটো গল্ডেন ভেৰাইটি, অকণমান ইয়াৰ পাতটো ওপৰত দেখিছে আপুনি অকণমান সোণালী ৰঙৰ, এইটো গল্ডেন ভেৰাইটি, আৰু ৰেগুলাৰ এটা ভেৰাইটি থাকে যিটো আপোনাৰ গ্ৰীণ, ডিপ গ্ৰীণ, সেইটো ভেৰাইটি থাকে। আৰু ই আপোনাৰ ধৰক গৰম জেগাটো চাৰ্ভাইভ কৰে, কোনো অসুবিধা নাই, খালী পানী জমা হ'ব নালাগে। এইটো এটা পাম্প, এইটো ৰাফিজ পাম্প বুলি কয়, এইটো ড্ৱাৰ্ফ ভেৰাইটি, ৰাফিজ পাম্পৰ এটা ডাঙৰ ভেৰাইটি আছে, এইটো ড্ৱাৰ্ফ ভেৰাইটি, সাধাৰণতে বাৰাণ্ডা বা এনেকুৱা জেগাত, খালী ইয়াৰ অকণমান লেছ অফ ছানলাইট। আপুনি সদায় গছ গছনি দুটামান কথা চাবলগীয়া হয়, প্ৰথম কথাটো হ'ল খানা, নিউট্ৰিশ্যনটো কেনেকুৱা লাগে, দ্বিতীয় কথা প্লেচমেণ্টটো কেনেকুৱা, কোন জেগাত আপুনি ৰাখিব, ঘৰৰ ভিতৰত ৰাখিবনে বাহিৰত ৰাখিবনে, ৰ'দ বেছি লাগে নে নালাগে, সেই কথাকেইটা অকণমান যদি জানে, আৰু নিউট্ৰিশ্যন কেনেকুৱা লাগে সেইটো যদি আপুনি জানে, তাহলে পুলি মেইন কৰিবলৈ বৰ এটা অসুবিধা নাই। অৱশ্যে এইটো ঠিক আপোনাৰ এটা অভ্যাসৰ ওপৰতো কথা, কিছুদিন ৰখাৰ লগে লগে বস্তুটোৰ লগত যদি আপোনাৰ অলপ মানে মৰম থাকে তেনেহ'লে ডেফিনেটলি সি ভাল আপোনাৰ ৰিজাল্ট এটা দিব আপোনাক। এতিয়া আমাৰ এই যিটো ছেকশ্যন আমি আহিছোঁ, এইটো দেখিবলৈ আপোনাৰ ফুলছ ছেকশ্যন, ফুলছ বেলেগ বেলেগ থাকে, ইয়াৰ পিছত পুলিখিনি অকণমান পাত সৰি গৈছে, এইখিনি আপোনাৰ বেলেগ বেলেগ ধৰণৰ ভেৰাইটি আছে, এইটো লঙৰ ভেৰাইটি, লঙৰ পুলি, সেইখিনি আপোনাৰ নাচপতি পুলি, এইখিনি লঙৰ পুলি, এইটো নাচপতি পুলি, এইটো হ'ল ষ্ট্ৰবেৰী গুৱাভা বুলি কোৱা হয়, এইটো ষ্ট্ৰবেৰী গুৱাভা এটা ভেৰাইটি, ষ্ট্ৰবেৰী গুৱাভা মানে মধুৰি এটা প্ৰজাতি, বেলেগ বেলেগ ধৰণে থাকে, এইটো এটা প্ৰজাতি, দামটো চাই দিছোঁ, হেৰি চাওক, বেলেগ বেলেগ থাকে, এইটো আপোনাৰ ৰিটেইল প্ৰাইচটো সেনেকুৱা থাকে, সৰহীয়াকৈ লাগিলে আমি দামটো কিছু চাই দিব পাৰিম। তাৰপিছত আপোনাৰ গৰম জেগাত কিছুমান আপোনাৰ আপেল আমাৰ ওচৰত আছে, সেইটো হ'ল লুকাৰ্ট বুলি কয়, আপোনাৰ সেইটো টেঙা মিঠা এটা ফল, ঠাণ্ডা জেগাত আপোনাৰ হয়, বিশেষকৈ অসমৰ কিছুমান জেগাত আমি হোৱা দেখিছোঁ, ঠাণ্ডা জেগাবিলাক ঘৰতে মুকুচাঙত হয়, তেনেকৈ খুব ভাল হয়। এইটো এটা আপোনাৰ আমৰ ভেৰাইটি, এইটো পশ্চিমবংগৰ এটা পপুলাৰ ভেৰাইটি, এইটো হ'ল সুবৰ্ণৰেখা আমৰ ভেৰাইটি, পাতবিলাক কিছু চিৰিলি চিৰিলি, আৰু ইয়াৰ ৰিজাল্ট খুব ভাল, এইটো এটা খুব পপুলাৰ ভেৰাইটি। তাৰপিছত এটা কমলা, এইটো আপুনি ৰেঞ্জ আপুনি দেখিছে, কমলা ভেৰাইটি আমাৰ তাত থাকে। তাৰপিছত এইটো হ'ল এটা আপোনাৰ কেষ্টা বাদাম, পেষ্টা বাদামৰ পুলি এইটো আপোনাৰ, তাৰপিছত আপোনাৰ নেক্সট আহিল কাজু বাদামৰ পুলি আছে, সেইটো বেলেগ বেলেগ ধৰণৰ থাকে, আপোনাৰ ৰিকুৱাৰমেণ্ট অনুসাৰে আপুনি কৰিব পাৰে। যদি আপোনালোকে ভাবে যে কম জেগাত কৰিব খোজে তেতিয়া গ্ৰাফটিং গছ ল'লে বেছি ভাল, গ্ৰাফটিং গছবিলাকৰ গ্ৰ'থ কম, কম সময়ত লাগে, কম বয়সত লাগে। আৰু এটা মই আপোনালোকক চিনাকি দিছোঁ ফিগ বুলি কম, ফিগ বুলি ক'লে আপোনাৰ কি বুলি কয় বহুত নে ডিমৰ কোনোবা এটা প্ৰজাতি আমাৰ ভিতৰত পৰা অসমীয়া হিচাপে কয়, ফিগ, ফিগটো খুব পপুলাৰ আৰু সেইটো নিউট্ৰিশ্যন ভেলু তাৰ থাক খুব ভাল, আৰু সেইকাৰণে হয় ফিগৰ পুলি সেই মাজত আছে, আপোনাৰ কেতিয়াবা লাগিলে ফিগৰ পুলি ল'ব পাৰে, সেইটো এটা খুব ভাল ফ্ৰুইট আৰু সেইটো আপোনাৰ নিউট্ৰিশ্যনেলি খুব ৰিচ, এইটো ফিগ বুলি এটা বস্তু আছে, ফিগ ফিগি আৰু আগৰ আগৰ পুলিখিনি অকল ডাঙৰ ডাঙৰ পাতখিনি, ডাঙৰ ডাঙৰ পাতখিনি যিখিনি আছে সেইখিনি। তাৰপিছতে নুনি আছে, নুনিও এটা যদি মালবাৰী বুলি কয় ইংৰাজীটো, সেইটো নুনিৰ প্ৰজাতি খুব জৰুৰী, নুনিখিনি ডাঙৰ আৰু এইখিনি গ্ৰাফটিং যিবোৰ পুলি অকণমান দাম পৰে, সেইটো বেলেগ এটা কথা, কাৰণ গ্ৰাফটিং স্বাভাৱিকতে যিহেতু গ্ৰাফটিংটো কৰোঁতে অকণমান খৰচ পৰে, গতিকে এইটো হয়। ইয়াৰ আমি কিৱি আপোনাৰ দেখুৱাইছোঁ, কিৱি পুলি আছে, এইটো হ'ল আপোনাৰ এটা গল্ডেন ভেৰাইটি কিৱি, অকণ পুলিটোৰ দাম বেছি। অৱশ্যে আমাৰ ক্লাইমেটত কিৱি সাধাৰণতে ফল ধৰা দেখা নাযায়, আমি গছবাৰ চিনাকি কৰিবৰ কাৰণে ৰাখিছোঁ, বা কোনোবা কেতিয়াবা হেঁপাহত লৈ যায়, ঠাণ্ডা জেগাৰ বস্তুটো ছাৰ্ভাইভ কৰে, নাগালেণ্ডৰ কোনোবা কিছু কিছু অঞ্চল বা আপোনাৰ অৰুণাচলৰ কিছু কিছু অঞ্চলত ই ছাৰ্ভাইভ কৰিব পাৰে। তাৰপিছত ইপাৰটো অমৰা আছে, এইখিনি হ'ল জলফাই, অলিভ বুলি কয়, জলফাই আপোনালোকে জানেই। আৰু এইটো হ'ল আপোনাৰ এপলৰ এটা ভেৰাইটি,
গরম জায়গা আপেল লগাই আজি আপোনালোকে জানিব পাৰে বহুতে খবৰ পাইছে হয়তো আজিকালি গরম জায়গাত আপেল লাগে এনেকুৱা নহয় যে অকল কাশ্মীৰত আপেল হয় বেলেগ জায়গাত গরম জায়গাত হয় বাংলাদেশো হয় বা পশ্চিমবঙ্গতো হয় স্বাভাৱিকতে আমি আশা কৰোঁ অসমত এতিয়া হব আপেল বুলি কলে যিহেতু মই হেৰিয়ত দেখিছিলোঁ অসমতো নাই দেখা বাৰু কিন্তু অৰুণাচলত দেখিছিলোঁ ভেৰাইটি লৈ পেলাই ডিপেণ্ড কৰিব কিন্তু এতিয়া গরম জায়গাত আপেল ডেভেলপ হৈছে অলৰেডি তিনি চাৰিটা ভেৰাইটি উপলব্ধ এটা হল গোল্ডেন ডিজাৰ্ট বুলি এটা ভেৰাইটি আছে তাৰপিছত আপোনাৰ এটা আন্না বুলি ভেৰাইটি আছে এনেকুৱা তিনিটা ভেৰাইটি আছে তিনিটাৰ ভিতৰত মিনিমাম দুটা ভেৰাইটি লৈ পেলাই আপুনি ক্ৰছ পলিনেশ্যনৰ কাৰণে সুবিধা হয় সেইটো আমি লগাব পাৰে এইটো হ'ল আপোনাৰ আমাৰ আগৰ মানুহে চিনি পায় এইটো হ'ল ৰহদৈ কৰদৈ যিটো মিঠাই ভেৰাইটি এইটো ৰহদৈ আপুনি দেখিছে গ্ৰাফটিং গছ গতিকে গুটি লাগি আছে আপোনালোকে চাব ইয়াত গুটি লাগি এই গুটি লাগি আছে যিহেতু গ্ৰাফটিং গছ গতিকে ইয়াত মানে গুটি লাগি থকা আপোনালোকে দেখিছে সেইটোত আপোনালোকৰ সুবিধা আছে তাৰপিছত আহিলে আমাৰ এইটো বগৰী আমি যিটো কেজি বগৰী বুলি কওঁ আমাৰ সেউজীয়া আজিকালি মাৰ্কেটত উপলব্ধ যিটো বগৰী সেইটো হ'ল কেজি বগৰী পুলি এইটো গতিকে এইটো খুব পপুলাৰ আৰু সহজে হয় উইদিন ওৱান টু ইয়াৰ্ছ হয় গতিকে আমি ভাবোঁ যে খুব সহজ হ'ব পাৰে ইয়াত দুটা বস্তু পায় এটা হ'ল নিউট্ৰিশ্যনেল যিটো ভেলু আপুনি পালে প্লাছ আটাইতকৈ ডাঙৰ কথা কি কোনো টক্সিক যদি আপুনি কিবা তাত নাই দিয়া বা এক্সট্ৰিম যদি দৰৱ পাতি নাই দিয়া ঘৰুৱা যদি আপুনি গছৰ পৰা লগায় তেনেহ'লে তাৰপৰা যদি ফ্ৰুইট পালে স্বাভাৱিকতে আপোনাৰ এটা ইমান সুন্দৰ প্ৰডাক্ট দৰৱ পাতি নিদিয়া সুন্দৰ প্ৰডাক্ট আপুনি ঘৰতে কৰি পাৰিলে কৰি পাৰে বেল আছে বা এনেকুৱা টেঙাও আছে বিভিন্ন ধৰণৰ আমি ৰাখোঁ মই তাৰপিছত খুব পপুলাৰ এটা হেজ আপোনালোকক চিনাক্ত কৰি দিওঁ সেইটো নাম হ'ল চিজিয়াম আজিকালি খুবেই পপুলাৰ অকল ৰ'দ ঘাই জেগা হ'ব লাগে ইয়াতে ৰ'দ কমাৰ কাৰণে ইয়াত ইমান উজ্জ্বল হোৱা নাই কিন্তু ৰ'দ ঘাই জেগাত আপুনি দেখিব যে পাতবোৰ ৰঙা ইয়াৰ ওপৰৰ যিটো পাত এইটো ৰঙা ৰ'দ পোৱাৰ লগে লগে সি ৰঙা হৈ আহে গতিকে ভেৰি মাছ পপুলাৰ আৰু মেইনটেইন কৰিবৰ কাৰণে ইজি ইয়াত আপুনি হাইট যেনেকৈ মেইনটেইন তেনেকৈ আপুনি মেইনটেইন কৰিব পাৰে এইজোপা জোপা গছ আপুনি ওপৰত দেখিছে এইজোপা টাৰ্মাৰিয়া মেটেলিকা এইজোপা অকণমান কেপাচিটি ডাঙৰ হ'লে সুবিধা ইয়াত সমানে সমানে গছ আপুনি বাঢ়ি গৈ থাকে গছপাত অত্যন্ত সুন্দৰ গছ দেখিবলৈ অত্যন্ত ধুনীয়া যদি আপোনাৰ কিবা প্ৰয়োজন থাকে যদি ইয়াৰ বাদেও যদি আপোনাৰ কিবা প্ৰয়োজন থাকে আমাক ক'লে আমি চেষ্টা কৰিম যদি আমি পাৰোঁ কালেক্ট কৰি দিবৰ কাৰণে চেষ্টা কৰিম সেইটো আমি কথা নিদিওঁ পামেই বুলি তথাপি আমি চেষ্টা কৰি চাব পাৰোঁ তেনে এয়াই আছিল আজিৰ মোৰ ব্লগ আশা কৰিছোঁ মোৰ আজিৰ ব্লগটো চাই আপোনালোকে ভাল পালে বুলি আৰু আপোনালোকে মোক জনাব যে এই নাৰ্চাৰীখনলৈ আপোনালোকে আহি পাইছেনে নাই আৰু যদিও পাইছে আহি কেনেকুৱা লাগিল আৰু আজিৰ মোৰ ব্লগটো চাই কেনেকুৱা লাগিল সেইটো জনাব লগতে সমাপ্ত কৰিছোঁ সদায় দৰে সুখী থকা সুখী হওক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় গৈ চাইনিং অফ